ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক ভাগশেষ উপপাদ্য অৰ্থাৎ ৰিমাইণ্ডাৰ থিয়ৰম পঢ়াবলৈ লৈছোঁ। এই ভাগশেষ উপপাদ্য পঢ়োঁতে আমি 2.3 অনুশীলনীৰ 1 নম্বৰ অংকৰ পৰা আমি আৰম্ভ কৰিম। এতিয়া চোৱা, এই ভাগশেষ উপপাদ্যটোনো কিনো? ধৰা পি এক্স এটা বহুপদ যাৰ মাত্ৰা 1 বা তাতোতকৈ অধিক, আৰু এই যিকোনো এটা বাস্তৱ সংখ্যা যদি পি এক্সক এক্স মাইনাছ এৰে হৰণ যায় তেন্তে ভাগশেষ হ'ব পি এ। আমি সকলোৱে জানো ভাজ্য ইজ ইকুৱেল টু ভাজক পূৰণ, যোগফল দিয়া আছে পূৰণ ভাগফল প্লাছ ভাগশেষ। এইটো আমি জানো, আমি সৰুটো সৰু ক্লাছতো পাই আহিছোঁ। এতিয়া চোৱা, সেই তাৰে ভাগশেষ উপপাদ্য মানে ৰিমাইণ্ডাৰ থিয়ৰমটো আমি পঢ়াবলৈ লৈছোঁ। যদি পি এক্সক জি ইকুৱেল টু এক্স মাইনাছ ওৱানেৰে হৰণ যায়, পি এক্স এটা বহুপদ হৰণ যায় তেন্তে ভাগশেষ হ'ব পি এ। এইটো আমি কেনেকৈ কৰিম চোৱা। 1 নম্বৰ অংকটো লৈছোঁ, ইয়াত আছে পি এক্স ইকুৱেল টু এক্স কিউ প্লাছ 3x² প্লাছ 3x + 1। এতিয়া জি এক্স মানে সেইটো হ'ল ভাজক, ভাজক দিয়া আছে x + 1। আমি এইটো ডাইৰেক্ট হৰণ কৰাৰ প্ৰয়োজন নাই, আমি হৰণ নকৰাকৈ ভাগশেষ উপপাদ্য ব্যৱহাৰ কৰি আমি এই অংকটো ভাগশেষৰ মানটো উলিয়াব পাৰোঁ। এতিয়া চোৱা, এতিয়া আমি ইয়াত ধৰিলোঁ কি জি এক্স ইকুৱেল টু x + 1 দিয়া আছে। ইয়াত চোৱা, x + 1 ইকুৱেল টু আমি যদি 0 ধৰোঁ, x = -1। এতিয়া আমি x = -1 পি এক্স বহুপদটোত, এই বহুপদটোত আমি বহুৱাই পাওঁ। ইয়াত এনেকৈ লিখিবা, বহুৱাই আমি কেনেকৈ পাম চোৱা। কি আছে, এক্স কিউবৰ মাজত 1³ × -1² + 3×−1 + 1। তেনেহ'লে এইটো আমি বহাই, ইয়াত বহালে কি পাম চোৱা, কি হ'ব -1 + 3×1 + -3 1 + 1। এইটো কেনেকৈ কৈছোঁ, -1³ হ'ল -1² কৰিলে দুটা -1 পুট কৰিলে -1 + 1 হ'ল, +3×3 হ'ল। তেনেহ'লে ইয়াত কি থাকিলে, -1 থাকিলে +3 থাকিলে -3 থাকিলে +1 থাকিলে, হয়নে? এই গোটেই ভেলুকেইটা ইয়াত বহাই দিলে আমি কি পালোঁ, এইটো এটা বিয়োগ হ'ল, আল্টিমেটলি ৰিজাল্টটো 0 হ'ল। তেনেহ'লে এই অংকটোৰ ভাগশেষ কি হ'ব, 0। তাকে ভাগশেষ ইকুৱেলটো 0। এইটো আমি হৰণ কৰা নকৰাকৈ আমি পালোঁ। তেনেকৈ আকৌ এটা অংক চোৱা, তেনেদৰে এইটো এটা অংক আছে, মই এই অংকটো কৰি দেখাইছোঁ। আৰু এই অংকটোত কৰিবা কি, x + π আছে নহয়, x-ৰ জেগাত -π বহাবা, পাই ইয়াত বহাই দিবা অংকটো, আৰু যিটো ৰিজাল্ট পাবা সেইটোৱে। আৰু পাই ইকুৱেলটো 22/7, এইটো বহুৱাৰ কোনো প্ৰয়োজন নাই। মই 5 নম্বৰ অংকটো তোমালোকক কৰি দেখাই দিছোঁ, চাই লোৱা। 5 নম্বৰ অংকটো কেনেকৈ কৈছোঁ চোৱা ভালকৈ, ইয়াত আছে 5x + 5 + 2x আছে, এইফালে মই চাইডত ধৰি ল'লোঁ 5 + 2x ইকুৱেল টু 0। 5টো ইফালে লৈ গ'লে -5 হ'ল, তেনেহ'লে এক্স ইকুৱেল টু কিমান হ'ব, -5/2। এতিয়া এই ভেলুটো আমি ইয়াত বঢ়াই দিম, এই আগৰটোৰ নিচিনা। এতিয়া x = 5/2 মান পি এক্স বহুপদত বহুৱাই পাওঁ, ইয়াত আমি কেনেকৈ কৰিম, আগৰটো নিচিনাকৈ লিখি যোৱা। কি লিখিম, -5/2³ + 5x² আগৰটোত হোল কিউব আছিলে, +3×−5/2+1 হ'লনে? তেনেহ'লে এইটো ইয়াত কি হ'ব চোৱা, ইয়াত হ'ব মাইনাছ
पाँच पाँच वन ट्वेंटी फाइव डिवाइडेड बाय एट हल हमने इत थ्री इंटू ट्वेंटी फाइव बाय फोर हल हमने और इतना प्लास माइनासे माइनास ट्वेंटी पाँच पंद्रह फिफ्टीन बाय टू प्लास वन तेल आठ चार दुई और इतना तलब आम एक जानूँ आगत आम एटर ये पाई तेनालीर लखागु हल एट तेल इतना के लिए वन ट्वेंटी फाइव प्लास इतना तीन पचिश पसत्तर हल इतना चार दुए इंटू कर दी लगे कारण आठ करूँ लखागु तेल पसत्तर दुए पन कर एश पंचाश हल इफाल दुई तेल पंद्रह आम कि चार पन कम चार बुदंग षाठी हल सिक्सटी प्लास और इतना तलब वन आए तो वन करूँ वन तो एट कर ऊपर तो गल एटे इंटू कर चुआ चुआ प्लासे प्लासे प्लास करल यू माइनास माइनासे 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 प्लास हल वन एट्टी फाइव हल एक जो करा प्लास आसे प्लासे प्लास करल वन फिफ्टी एट दूटा प्लास माइनास कर पास चुआ प्लासे माइनासे माइनासे प्लासे माइनास कम तो माइनास बिग करल एट्टी फाइव वन एट्टी फाइव वन फिफ्टी एट बिग करल ट्वेंटी सेवेन पाल डांगर तो माइनास एन माइनास एन और इभगे कर रिमाइंडार थियम तो आम पालू जैसे इार भागशेष भागभेष उपबाद्य व्यवहार कर पाँच नम्बर अंक तो इभगे सल्व करूँ।